অনিমেষৰ সপোন এইখন মহাভাৰত প্ৰেছ কিমান পিয়মে দেখুৱাব আৰু এই মহাভাৰত প্ৰেছ আজি সম্পূৰ্ণ নিস্তব্ধ নীৰৱ কিয়নো অনিমেষ আৰু এই পৃথিৱীত নাই কেইটামান নৰপিশাচৰ আক্ৰমণত ইতিমধ্যে অনিমেষ নিহত হ'বলগীয়া হৈছে আৰু আজি এটা ভাল খবৰ বুলি সকলো ৰাইজে কৈছে যিহেতু অনিমেষৰ মূল হত্যাকাৰী খলনায়ক নীৰজ দাস উৰ্ফে কালা গুণ্ডা উৰ্ফে কলা ল'ৰা ইতিমধ্যে নিহত হৈছে আৰক্ষী বিহুৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে আৰু ইয়াৰ পিছৰ প্ৰতিক্ৰিয়া আমি দেখুৱাম যিহেতু অনিমেষৰ যি সপোন মহাভাৰত প্ৰেছৰ দাঁতি কাষৰে এইসকল ৰাইজ আমি তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম এগৰাকী বাইদেউ আছে চকুলো নিগৰিছে আজি তিনিদিন ধৰি এইগৰাকী বাইদেউ শুব পৰা নাই কাৰণ অনিমেষক প্ৰতিটো মুহূৰ্তত অনিমেষ যেতিয়া এই নিজৰ সপোনৰ প্ৰেছখনলৈ আহে প্ৰতিটো মুহূৰ্তত লগ পায় এই বাইদেউগৰাকীয়ে বাইদেউ আজি আপুনি ওচৰতে থাকে অনিমেষক আমি এতিয়া দুখিত হৈছোঁ তেওঁ যেনেকৈ মৰিলে তেওঁক হেৰি হত্যাকাৰীকো যেনে তেনেকৈ দেখুৱাই দিয়ে আমি সেয়ে কামনা কৰিছোঁ ইতিমধ্যে এটা হত্যাকাৰী যিটো মূল কালাগুণ্ডা নিহত হৈছে লগতে যিকেইটা আছিলে সেইকেইটাকো যেন কলাগুণ্ডাৰ নিচিনাকৈ হেৰি কৰি শাস্তি দিব লাগে আমি তাকে বিচাৰিছোঁ আজি অনিমেষক হেৰুৱাই আমি বহুত দুখ পাইছোঁ হয়তো আমাৰ একো নহ'ব পাৰে অনিমেষ তথাপি আমাৰ গাঁৱৰ বহুত ভাল ল'ৰা আছিলে আমি তেওঁকে হেৰুৱাই বহুত দুখ পাইছোঁ ল'ৰা আছিলে বহুত ভাল ল'ৰা আছিলে তেওঁ চিগাৰেট বিড়ি একোৱে নাখাইছিলে মাত অমায়িক আছিলে বহুত অমায়িক ল'ৰা আছিলে আমাৰ একোৱে নহয় তথাপি আমাৰ ফালে বহুত মৰম চেনেহ আছিলে হয় ইয়াত দেখুৱাইছোঁ স্থানীয় ৰাইজ এগৰাকী বাইদেউ শোকত ভাগি পৰিছে অনিমেষৰ ইতিমধ্যে আপোনাৰ পৰা আমাৰ জানিব পাৰিছোঁ কেনেকুৱা আপোনালৈ গ'লে লগা বন্ধু কি সপোন আছিল অনিমেষৰ কি কি কৈছিল আপোনাক অনিমেষ বহুত মানে অমায়িক ল'ৰা সকলোৱে কৈছে অনিমেষৰ এই ব্ৰহ্মপুত্ৰ পেজটোক লৈ তাৰ এটা সপোন আছিলে সি সপোনটো ইয়াৰ পৰাই আৰম্ভ কৰিবলৈ চাইছিলে এটা আমাৰ অতি পিছপৰা অঞ্চলৰ পৰা সি যিহেতু তাৰ মনৰ সকলো সপোন পুহি লৈ ইয়াৰ পৰাই আগবাঢ়ি গৈছিলে ইয়াৰ পৰাই ঘৰখনো চোৱা চিতা কৰিছিলে আৰু সি এটা মানৱ দৰদী ল'ৰা আছিলে আপোনালোকে দেখিছে সি আনক সহায় কৰিবলৈ গৈ পেলাই মৃত্যুমুখত পৰিলে আৰু সি অকল মানৱ দৰদীয়ে নহয় সি প্ৰকৃতিপ্ৰেমী আছিলে মই আজি কিছুদিনৰ আগত চৰাই হত্যা এটা প্ৰতিবাদ কৰিছিলোঁ মানৱ শৃংখল কাৰ্যসূচী কৰিছিলোঁ সি এই পেজটোৰ পৰা সি সকলো কাগজ পত্ৰ মোক সি জেৰজ কৰিছে তাক কিন্তু বিনিময় সি একো লোৱা নাছিলে মোৰ পৰা তেখেতে কৈছিলে যে আমাৰ পক্ষীসমূহ বন্ধ হ'ব লাগে পক্ষী হত্যা বন্ধ হ'ব লাগে যিটোলৈ পক্ষী হত্যা বন্ধ হ'ব লাগে বুলি মত পোষণ কৰিছিলে তাকেই এজন মানুহে নৰপিশাচে হত্যা কৰি পেলালে কেনেকুৱা মানুহে হত্যা কৰি পেলালে আৰু আজি এই কথাটো ক'বলৈ পাই যদিও দুখ লাগিছে সুখ লাগিছে আজি কালাগুণ্ডাৰ নামৰ যিটো নৰধমক আজি হত্যা আজি যি দুৰ্ঘটনাত পতিত হয় মৃত্যু হ'ল তেনেকুৱা প্ৰত্যেকটো কলা গুণ্ডা মৃত্যু হ'ব লাগিব অমিনিমেশৰ প্ৰত্যেকটো হত্যাকাৰী ফাঁচী হ'ব লাগিব প্ৰত্যেকটো মৃত্যুদণ্ড হ'ব লাগিব তাৰ বাদ দে আমাৰ নহ'লে ব্ৰহ্মপুত্ৰ দেৰগাঁও মাহী কেতিয়াও শুই নাথাকে শাস্তি পাবই লাগিব অনিমেষৰ হত্যা ন্যায়িক তদন্ত হ'ব লাগিব পাঁচ টাকা আদালতত গোচৰসমূহ দিব লাগিব কালি ৰণোজ পেগু আহিছিলে শিক্ষামন্ত্ৰী তেওঁ কৈছে ফাঁচ টেক আদালত চাৰ্জশ্বীট সোনকালে দাখিল কৰা হ'ব এমাহ সময় লৈছে বা পোন্ধৰ দিনৰ সময় কি ক'ব চৰকাৰ ঘোষণা আমি মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ তেখেতে এজন সকলোৱে জানে কৰ্মদক্ষ মুখ্যমন্ত্ৰী আমি আৰু তেখেতে আমি ভাবিছোঁ যে যেনেকৈ প্ৰতিশ্ৰুতি দিছে প্ৰতিশ্ৰুতি ৰক্ষা কৰক তেখেতে প্ৰত্যেকটো প্ৰতিশ্ৰুতি ৰক্ষা হোৱা আমি দেখিছোঁ বিগত দিনত কিন্তু এইটো ৰক্ষা কৰিব লাগিব তেখেতে উদাহৰণ দিব লাগিব তেখেতে এটা বুজাই দিব লাগিব যে মোৰ দিনত আৰু ইয়াত দুই নম্বৰী নচলিব বুলি যিহেতু তেওঁ কয় তেওঁ দেখুৱাই দিব লাগিব যে আমি দোষীক শাস্তি দিছোঁ আমি অনিমেষৰেই নহয় প্ৰত্যেকজন হত্যাকাৰীক আমি অনিমেষৰ হত্যাকাৰীক ফাঁচি দিয়াৰ দ্বাৰা সকলো নিৰ্মূল হ'ব লাগিব সমাজৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ক আমি হাত কৰজ অনুৰোধ জনাইছোঁ আপোনাৰ দিনত যাতে এনেকুৱা অপৰাধ কেতিয়াও হ'বলৈ নিদিব আপুনি অসমখনৰ এতিয়া গৰাকী আপুনি প্ৰত্যেক সময়তে আমি দৃষ্টি ৰাখক আৰক্ষীৰ ওপৰত দৃষ্টি ৰাখক প্ৰত্যেকৰ ওপৰত দৃষ্টি ৰাখক যাতে অন্যায় কেতিয়াও হ'ব নোৱাৰিব হত্যাকাৰী কেতিয়াও সাৰি যাব নোৱাৰে মৃত্যু কাৰো বাবে কাম্য নহয় কিন্তু এই মৃত্যু অনিমেষৰ হত্যাকাৰীক মৃত্যু বিচাৰি আচলতে ৰাইজে কালি ছ'চিয়েল মিডিয়াত ভৰাই পেলাইছিল আৰু এগৰাকী বাইদেউ আপোনাৰ কাষতে থাকে বাইদেউ অনিমেষৰ এই সপোনৰ দোকানখন মহাভাৱ দেখিছোঁ আজি সম্পূৰ্ণ নিস্তব্ধ নিৰল কেনেকুৱা আছিল কেনে আছিল তেওঁ ক'বলৈ আচলতে ভাষা নাই কেনেকুৱা আছিল বুলি সুধিলে ক'বও নোৱাৰি বা কৈ আদায় কৰিব নোৱাৰি যিটোলৈ আমি এলাহো বৌ আহিছেনে গৈছেনে কোনো এদিন এষাৰ টান কথা নক'লে কিবা এটা ক'লেও বা ইয়াত অকণমান ল'ৰা ছোৱালী থাকিলেও সি ধুনীয়াকৈ বুজাই বহাই খেলাই কৰাই তেনেকুৱাই থাকিছিলে বহুত ভাল আছিলে আমি আজি মানে তেওঁ বুলি কোৱা নাই নিজৰ যে ভাইটিক হেৰুৱালোঁ বা নিজৰ যে দাদাক হেৰুৱালোঁ তেনেকুৱা অনুভৱ হৈছে আমাৰ বহুত ভাল আছিলে মানে বহুত ভাল আছিলে ভাষা কোনো তাক কৈ আদায় কৰিব পৰা লোৱা নাছিলে ঠাণ্ডা আছিলে কাকো এটা বেয়া শব্দ নক'লে বেছিকৈ দুখ লাগিছে ইমান মৰাৰ পিছতো সি তাতো এষাৰ বেয়া শব্দ কাকো কোৱা নাই এটাই কৈছে যে মোক নামাৰিব মোক নামাৰিব আৰু ইমানো জীৱশ্ৰেষ্ঠ মানৱতকৈ যে আমি চিঞৰি চিঞৰি ভাগৰি পৰিছোঁ তথাপিতো মানুহে মানুহৰ প্ৰতি যে সেই দয়া নাই সহানুভূতি নাই মনোভাৱ নাই ভাতৃত্ববোধ নাই আমাৰ ইয়াত থাকি কি লাভ হ'ব হয় এগৰাকী বাইদেউ দেখুৱাইছে শোকত ভাগি পৰিছে আৰু এই মহাভাৰত প্ৰেছৰ সন্মুখত এতিয়াও আচলতে
স্থানীয় রাইজ আছে আসলে এতিয়াও আশা করে আছে মহাবাহু প্রেসর এই তলা খুলব পুয়ার ভাগতে যেহেতু এই সময়তে দোকান খুলে তলা খুলব আর সুমাই যাব দোকানের ভিতর নিজের সপোনের ঘরখনের ভিতর অনিমেষ আর এতিয়াও দেখাইছো প্রেসখনের সন্মুখত প্রেসর সন্মুখত এই সকল লোক এতিয়াও রয়ে আছে কি জানিবা অনিমেষ আহিব সকলে আশা করে আছে এতিয়াও এনেকা লাগিছে অনিমেষ পুনের আহিব তলা খুলব দোকানখনের আগর জীবন যাত্রা পুনের করে যাব সচাই কথা ভাবিবই নারি অন্তর একেবারে সবরে একদম প্রাণত এনেকা একটা মানে হাহাকার সৃষ্টি করেছে যিজন আমার যুব নেতা অত্যন্ত অমায়িক যি নিজের চিন্তায় নয় নিজের পরিয়াল কেন্দ্রিক চিন্তা নহয় সমগ্র ব্রহ্মপুত্র অঞ্চলের প্রত্যেকটা পরিয়ালে চিন্তা করা যেন সুন্দর যুবক আজি আমার মাজত নাই অবশ্যই মই নাছিলো মই বরশি গুয়াহাটিলে গৈছিলো গুয়াহাটিতে মই গোটেখিনি কথা আমার গম পালো গম পাই তারপর যে মই দৌড়ি আহিম এনেকা লাগিছিল কিন্তু উপায় নাই মই আজি পুয়া ভাগত আহি পাইছোহি পাই এটা আপনাদের লগ পাইছো গতি আমার মাজত আজি অনিমেষ ভূঁয়া ওরফে আপনার আমি তাক রঘু বলে মাতো এটা এই আপনার তার মোবাইলের যে মানে আমি নাম্বার সেভ করো রঘু মহাবাহু বলে আমি সেভ করো গতি আজি সেই রঘু মহাবাহু আমার মাজত নাই আমি মৃত্যুক আমি আকুয়ালি লোবরা নাই আমি শান্তি পো নাই গতি তেওঁর আত্মার সদগতি করে আমি প্রার্থনা করছো এটা নরপেখা নিহত হয়েছে সেই কথাটা আমি পুয়ার ইতিমধ্যে মেসেজ পাইছো রাতেপা আমি আহতে সেই কাল্পিত্য মরার কারণে মানে একটা কথাই ভাবিছো যে আজি যেন আমার রঘুয়ে আকাশের একটা সেই হাঁহি মারিছে হয় রঘুয়ে রঘু মহাবাহু বলে পরিচিত রঘুয়ে আজি আকাশের পর চাই হাঁহি মারিছে বলে স্থানীয় রাইজে কৈছে কারণ একটা কাল্পিত মোস্ট ওয়ান্টেড আর এই নরপিখাস যে নীরজ দাস উর্ফে কালা গুন্ডা কলা লড়া ইতিমধ্যে আরক্ষী বেহুর পলায়ন করতে চেষ্টা করতে নিহত হয়েছে আর এতিয়া এই অঞ্চলের রাইজে এতিয়া স্বস্তির কিছু হলেও স্বস্তির নিশ্বাস এড়িছে কিন্তু যিকেইটা কাল্পিত এতিয়াও আরক্ষী জিম্মাত আছে তেওঁলোকৰ বিৰুদ্ধে কঠোর শাস্তি দাবি করেছে মৃত্যু যদিও কাম্য নহয় কিন্তু কালি দেখা গৈছিল কালির পর আজিলেকে সোশিয়াল মিডিয়া ভরি পড়েছে এই যিকেইটা নরপিহাস এই নরপিহাসর কঠোর শাস্তি বিচারি